So friends, finally ভাল খবৰটো আহি গ'ল আপোনালোকৰ যিখন এল পি আৰু ইউ পি টেটৰ চিলেবাছ আছিল চিলেবাছখন আহি গ'ল চিলেবাছখন পোৱা নাই মোৰ এই ভিডিঅ'টোৰ লিংকত মই দি দিম আপোনালোকে পি ডি এফটো ডাউনলোড কৰি ল'ব মই ইয়াৰ মাজতে এটা কথা ক'ব খোজোঁ যে মোৰ এই চেনেলটোত মই অলৰেডি ইংৰাজী ছ'চিয়েল মেথমেটিক্সৰ ওপৰত ভিডিঅ' বনাইছোঁ যিসকলে চোৱা নাই তেওঁলোকলৈ আবেদন থাকিল ভিডিঅ'বোৰ চাব যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব আৰু লগতে আপোনালোকে কমেণ্ট কৰিব যে মই কি টপিকৰ ওপৰত ভিডিঅ' মোৰ বনাব লাগিব বা আপোনালোকৰ কি প্ৰয়োজন আছে যেনেকুৱা কেইজনমানে মোক কৈছিল যে ছাৰ ইংৰাজীৰ পেডাগজিৰ ওপৰত ভিডিঅ' বনাওক তো মই ইংৰাজীৰ পেডাগজি মানে মোৰ ইংৰাজী চিলেবাছখনে মই দুই চাৰিজনৰ ভিতৰতে শেষ কৰি ল'ম আৰু যিখিনি বাকী থাকিব বাকী ছাবজেক্টকেইটা যেনেকুৱা ছ'চিয়েল আছে মেথমেটিক্স আছে চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজি আছে সেইবোৰ মই পৰীক্ষাৰ আগলৈকে বনাই থাকিম বা মই যিমান সম্ভৱ মই এমাহ সময়ৰ ভিতৰতে শেষ কৰি ল'ম তো আপোনালোকৰ কি কৰিব আপোনালোকে যিটো আপোনালোকৰ কাৰণে বেছি ইম্পৰ্টেণ্ট হয় মোক কমেণ্ট কৰি জনাব মই সেই টপিকটোৰ ওপৰত নিশ্চয় ভিডিঅ' বনাবলৈ মই চেষ্টা কৰি থাকিম আৰু এষাৰ কথা হ'ল মই মাজে মাজে কি কৰিম প্ৰয়োজনত আহিলে আপোনালোকৰ প্ৰয়োজনত আহিলে লাইভত আহি ইংৰাজীয়ে হওক বা আন আন ছাবজেক্টবোৰ আলোচনা কৰিম আৰু মই এম চি কিউ আলোচনা কৰি থাকিম যে কি কৰি আপোনালোকে জানে যে মই এল পি ইউ পি আৰু হায়াৰ ছেকেণ্ডেৰী টেট কোৱালিফাই কৰিছোঁ তো এই মোৰ এই এক্সপিৰিয়েঞ্চখিনি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খোজোঁ এম চি কিউখিনি কেনেধৰণে হ'ব পাৰে মই সকলোবোৰ আলোচনা কৰিম কাৰণ ইমানবোৰ ভিডিঅ'ত মই কেৱল যিমান পাৰিছিলোঁ থিয়ৰটিকেলি কথাবোৰ আলোচিছিলোঁ মই এম চি কিউ কেনেকুৱা হয় মই এতিয়া এই চিলেবাছখন আগত কমপ্লিট কৰি লোৱাৰ পিছত মই নিশ্চয় আলোচনা কৰিম আপোনালোকে কি কৰক ছাবস্ক্ৰাইব কৰি মোৰ লগতে থাকক লগতে বেল আইকনটো প্ৰেছ কৰিব যাতে মই কিবা ভিডিঅ' দিওঁ তাৰ আপোনালোকে কি পায় ন'টিফিকেশ্যন পায় আৰু লগে লগে ভিডিঅ'বোৰ চাব পাৰে আৰু কেনেকুৱা মোক নিশ্চয় কমেণ্ট কৰি জনাব কাৰণ যদি ভাল পাইছে লাইক আৰু শ্বেয়াৰ কৰিব নতুনকৈ আহিছে যদি ছাবস্ক্রাইব কৰিব থ্যাংকস ফর ওয়াচিং।